চরম নিরাপত্তাহীনতাত ভুগিছে বৈশিষ্ট্য থানার একাংশ আরক্ষী। অভিযুক্ত হে আরক্ষীক ফোন যোগে দিলে মৃত্যুর ভাবুকি। ইক'বৰৰ গৰাকীৰ প্ৰহাৰত তিনিডাল কামিহাৰ ভাঙিল প্ৰদীপ বসুমতাৰীৰ। চাঞ্চল্য অব্যাহত আছে বৈশিষ্ট্যৰ ইক'বৰত সংঘটিত হোৱা আৰক্ষী বিষয়ক প্ৰহাৰৰ ঘটনা। বাৰৰ গৰাকী সহ তিনি সহযোগী ক্ৰমে কৃষাণু লহকৰ, অংকুৰ দত্ত আৰু দেৱাকান্ত দেৱনাথে নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল আৰক্ষী কনিষ্টবল প্ৰদীপ বসুমতাৰী আৰু ৰঞ্জন ৰয়ক। কেৱল প্ৰহাৰেই নহয়, সকলো সীমা চেৰাই প্ৰদীপ বসুমতাৰীক মবিল ঢালি জ্বলাই হত্যাৰ চেষ্টা কৰিছিল তিনি অভিযুক্তই। আৰক্ষীক অন ডিউটিত এইদৰে নিঃশংসভাৱে প্ৰহাৰ কৰাৰ পাছতো নিশাই থানাৰ পৰা মোকলাই দিছিল তিনি অভিযুক্তক। তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সাহস গোটাব নোৱাৰিলে মহানগৰ আৰক্ষীয়ে। ইয়াৰ বিপৰীতে বশিষ্ঠ থানাৰ আন এগৰাকী কনিষ্টবল প্ৰাঞ্জল শইকীয়াক ফোনযোগে ওলোটাই অভিযুক্ত পক্ষ দিলে মৃত্যুৰ ভাবুকি। মই বশিষ্ঠত বৰ্তমান মই লেভ এনভিভিএন হয়। মই ইয়াতে ডেপুটেশ্যন আছোঁ, অন ডেপুটেশ্যন আছোঁ, ওৱান অন টু ডেপুটেশ্যন আছোঁ। ওৱান অন টু ডেপুটেশ্যন থকাৰ পিছত পৰহিদিনা ঘটনাটো গম পাইছে, যিটো আমাৰ লগৰ এজনক, সতীৰ্থ এজনক পেট্ৰল ঢালি বা মবিল ঢালি তেনেকৈ জ্বলাই দিব ওলাইছিলে। সেই কেছটোত বচাব যাওঁতে এজন অফিচাৰ, ছিনিয়ৰ অফিচাৰক, মানে সেই মানুহজনে বাৰৰ মালিকজনে মানে গতিয়াই দিয়াৰ কাৰণে, তেখেতক অলপ মই গতাই দিয়াৰ কাৰণে তেখেতে কালি মোৰ নম্বৰটো ক'ৰ পৰা কালেকশ্যন কৰি মোক পানেমৰ ভাবুকি দিছে। আৰু মই বশিষ্ঠ থানাত এখন এফআইআৰ দিছোঁ, এতিয়ালৈকে কোনো ধৰণৰ তদন্ত হোৱা নাই। আৰু যদি কেনেবাকৈ মোক কিবা কাৰণত মৰুৱাও যায় বা কোনোবাই মোক মাৰিও পেলায়, তেতিয়াহ'লে তেতিয়া আপোনালোকে গম পাব যে সেই মানুহজনে মোক মাৰি পেলাইছে। ভুক্তভোগী প্ৰাঞ্জলী সেই অজ্ঞাত ব্যক্তিৰ বিৰুদ্ধে বশিষ্ঠ থানাত দাখিল কৰিছে এজাহাৰ। আনহাতে তিনি অভিযুক্তৰ প্ৰহাৰত আঘাত পোৱা প্ৰদীপ বসুমতাৰীৰ মেডিকেল ৰিপৰ্টত আহিছে কেতবোৰ ভয়ংকৰ তথ্য। তিনি অভিযুক্তৰ প্ৰহাৰত প্ৰদীপৰ ভাঙিল তিনিডালকৈ কামিহাৰ। এইসমূহ তথ্য থকাৰ পাছতো মহানগৰ আৰক্ষী ভিজামুকুৰি হৈ থাকিল ৰহস্যজনক কাৰণত। বশিষ্ঠৰ পৰা উৎপলৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট।